মাজতে মহানগৰীত চাঞ্চল্যকৰ পিস্তল লুটৰ ঘটনা সংঘটিত হৈছে চাৰিচকীয়া বাহনৰ গ্লাছ ভাঙি দুৰ্বৃত্তই লুটিলে পিস্তল লক্ষীমপুৰৰ ওয়াসিম হাজৰিকা নামৰ লোকজনৰ পিস্তল লুট কৰা হল পিস্তলৰ লগতে দুৰ্বৃত্তই লুটিলে 26000 টকা বেলতলা সার্ভে তিনদুপৰতে এই লুটপাতৰ ঘটনা সংঘটিত হয় ৰাজপথৰ কাষতে বাহন ৰখাই দোকানলৈ গৈছিল ওয়াসিম এই ঘটনা সন্দৰ্ভত দিশপুৰ থানাত এজাহাৰ দাখিল কৰিছে ওয়াসিমে মহানগৰীত চাঞ্চল্যকৰ পিস্তল লুটৰ ঘটনাৰ সবিশেষ আমি জনাবলৈ চেষ্টা কৰি আছো চাৰিচকীয়া বাহনৰ গ্লাছ ভাঙি দুৰ্বৃত্তই লুটিলে পিস্তল লক্ষীমপুৰৰ ওয়াসিম হাজৰিকা নামৰ লোকজনৰ পিস্তল লুট কৰি লৈ গল পিস্তলৰ লগতে দুৰ্বৃত্তই লুটিলে 26000 টকা বেলতলা সার্ভেত দিন দুপৰতে এই লুটপাতৰ ঘটনা সংঘটিত হল ৰাজপথৰ কাষতে বাহন ৰখাই দোকানলৈ গৈছিল ওয়াসিম এই সমগ্র ঘটনা সন্দৰ্ভত দিশপুৰ থানাত এজাহাৰ দাখিল কৰিছে ওয়াসিমে এখন পাগিন ৰাখি থৈ গলো ৰাখি থৈ মই হোটেললৈ গৈছোঁ হোটেলৰ পৰা মই ঘূৰি আহিছোঁ আপোনাৰ মোৰ গাড়ীখনৰ গ্লাছখন ভঙা আৰু মোৰ বেগটো নাই কি কি আছিলে বেগত বেগত মোৰ আপোনাৰ নিজৰ পাৰ্চনেল আৰ্মছ আছিলে আৰু নিজৰ অৰিজিনেল ডকুমেণ্টছ আছিলে আৰ্মছৰ লাইচেঞ্চ আছিলে কেঁচু আছিলে আপোনাৰ 26700 পিষ্টলৰ নথি পত্ৰও আছিল নগদ টকা আছিল আৰু আন কেতবোৰ কাগজ পত্ৰও আছিল বুলি উল্লেখ কৰিছে আৰু সকলো লুটি লৈ গ'ল গ্লাছ ভাঙিয়ে